নমস্কাৰ, মোৰ অংকিতা ডেকাৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্যতম নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত খুব ধুনীয়া কেইযোৰমান হাতে বোৱা মেখেলা চাদৰ লৈ আহিছোঁ। নিশ্চয় আপোনালোকৰ মন পচন্দৰ হ'ব, যদি পচন্দ হয় অৰ্ডাৰ কৰিব পাৰিব, স্ক্ৰীনত অৰ্ডাৰ নম্বৰ দিয়া আছে। মই প্ৰথমতে চাব, খুব ধুনীয়া এযোৰ বগা মৰম লগা হাতে বোৱা মেখেলা চাদৰ মই দেখাই আছোঁ। কেৱল ৰঙা ৰংটোৰে বুটাখিনি দিয়া হৈছে, আহল বহল ডাঙৰ দীঘল আছে। এয়া চাব, মই দেখাই দিছোঁ। খুব ধুনীয়া এটা আনকমন ডিজাইনৰ বুটা ব্যৱহাৰ কৰি কাপোৰযোৰ বনাই দিয়া হৈছে। আৰু বুটাটোৰ বহুতকেইটা পাক আছে, দেখাত এনেকুৱা লাগে যেন বুটাটো সৰু, বেছি সৰু নহয়, মধ্যম হয়, কিন্তু বুটাটোৰ বহুত বেছি বহুত পাক আছে, বহুকেইটা পাক আছে। আৰু যিডাল কলকা ব্যৱহাৰ কৰা হৈছে, এই কলকাডালৰ বহুকেইটা পাক আছে, বহুত বেছি মৰম লগা এযোৰ, খুব ধুনীয়া হাতে বোৱা মেখেলা চাদৰ। আৰু মই জনাওঁ যে এই মেখেলা চাদৰযোৰৰ কোনো ধৰণৰ ব্লাউজ পিচ চাইড পতি নাই, কিয়নো ব্লাউজ পিচ আৰু চাইড পতি থাকিলে প্ৰাইচটো বহুত বেছি হৈ যায়। সেয়েহে তেনেকুৱা মানে ব্লাউজ পিচ আৰু চাইড পতি নোহোৱা মেখেলা চাদৰ আপোনালোকৰ ওচৰত লৈ আনিছোঁ। মই দেখাই দিছোঁ, খুব ধুনীয়াকৈ ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ। মোৰ ঘৰ ৰঙীয়া, বৰ্তমান আপোনালোকে কেছ অন ডেলিভাৰী ল'বলৈ গ'লে ৰঙীয়া নলবাৰীৰ পৰা ল'ব পাৰিব, ৰঙীয়া আৰু নলবাৰীৰ পৰাই ল'ব পাৰিব। ইয়াতকৈ যদি দূৰ হয় তেনেহ'লে মই কুৰিয়াৰ ব্ৰুডাৰটো জৰিয়তে পঠাব পাৰিম, কুৰিয়াৰ চাৰ্জ 100 টকাটো এক্সট্ৰা হ'ব। এয়া চাব, মেখেলা ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ, ওপৰখিনিলৈকে বুটাখিনি দিয়া হৈছে, বহুত মানে ওপৰলৈকে বুটাখিনি দিয়া হৈছে, আহল বহল ডাঙৰ দীঘল আছে। আৰু যদি এই কাপোৰযোৰ মন পচন্দ হয় তেনেহ'লে আপোনালোকে ল'ব পাৰিব। আপোনালোকে অৰ্ডাৰ কৰাৰ প্ৰচেছটো হ'ব, যদি আপোনালোক ওচৰৰ হয় ৰঙীয়া আৰু নলবাৰী, এইখিনিৰ পৰা কেছ অন ডেলিভাৰী ল'ব পাৰিব। আৰু ইয়াতকৈ দূৰৰ হ'লে অনলাইন যোগে ল'ব পাৰিব। আপোনালোকে পে'মেণ্টটো গুগল পে' একাউণ্টছ ফোনপে' এনেকুৱা ধৰণৰ দিব লাগিব, আৰু আপোনালোকৰ সম্পূৰ্ণ এড্ৰেছটো দিব লাগিব। আৰু যিযোৰ কাপোৰ মই দেখাই আছোঁ, এই কাপোৰযোৰ দেখাত ক'লা যেন লাগিছে, কিন্তু ক'লা নহয়, বটল গ্ৰীণ হয়, একেবাৰে মানে দেখাত ক'লাৰ নিচিনা লাগে, ক'লা নহয়, ডাঠ সেউজীয়াটো বুই দিয়া হৈছে, তেনেকুৱা হৈছে কালাৰটো। গুলপীয়া আৰু বগা ৰংটোৱে বুটাখিনি দিয়া হৈছে, বহুত বেছি মৰম লগা হয়, আহল বহল ডাঙৰ দীঘল আছে কাপোৰযোৰ, কোনো ধৰণৰ কালাৰ নাযায় কাপোৰযোৰ, আৰু একেবাৰে ঘন ঘনকৈ বুটাখিনি দিয়া হৈছে। নিশ্চয় কাপোৰযোৰ আপোনালোকৰ মন পচন্দৰ হ'ব বা ভালে লাগিব। যদি ভাল লাগে তেনেহ'লে সোনকালে বুকিং কৰিব, যিহেতু বোৱা কাপোৰ বহুত বেছি সোনকালে বুকিং হৈ যায়। এয়া চাব, এইখন হৈছে ইয়াৰ মেখেলাখন, মেখেলাখনো আহল বহল ডাঙৰ দীঘল আছে। মোৰে অংকিতাৰকা চেনেলটোৰ জৰিয়তে কেৱল তাঁতশালত থলুৱা শিপিনীৰ দ্বাৰা হাতে বোৱা মেখেলা চাদৰবোৰহে পাব। ইয়াত কোনো ধৰণৰ কিনা মেখেলা চাদৰ বা মেচিনাতি গুচোৱা বুটা তেনেকুৱা নাপাব, কেৱল হাতে বোৱা মেখেলা চাদৰবোৰহে পাব। যদি এতিয়ালৈ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। নেক্সট, মই আন এযোৰ মৰম লগা হালধীয়া ৰঙৰ মেখেলা চাদৰ দেখাই আছোঁ। সেউজীয়া আৰু ৰঙা ৰংটোৰে বুটাখিনি দিয়া হৈছে, গুণা ব্যৱহাৰ কৰি দিয়া হৈছে, এটা ডাঙৰ বুটা, খুব ধুনীয়া আনকমন ডিজাইনৰ ডাঙৰ বুটা ব্যৱহাৰ কৰি কাপোৰযোৰ বনাই দিয়া হৈছে। চাইড প্ৰতি বা পাৰি প্ৰয়োজন নাই, চাইডলৈকে বুটাখিনি দিয়া হৈছে, ঘন ঘনকৈ দিয়া হৈছে। কাপোৰযোৰ বহুত বেছি ধুনীয়া হয়, বোৱাটো একেবাৰে মানে ধুনীয়া হৈছে, কোনো ধৰণৰ প্ৰব্লেম হোৱা নাই কাপোৰযোৰৰ বহুতেও। আৰু মই জনাওঁ যে যিহেতু মোৰ কাপোৰবিলাক তাঁতশালত থলুৱা শিপিনীৰ দ্বাৰা হাতে বোৱা হয়, সেয়েহে কেতিয়াবা কিছুমান পুতল কটা বা কিছুমান দাগ থাকি যাব পাৰে, সেইখিনিত যাতে আপোনালোকে আপত্তি নকৰে বা বহুত বেছি যদি থাকে, সেইটো মই যদি দেখা পাওঁ মই আপোনালোকক পঠাই নিদিওঁ, তথাপিও যদি আপোনালোকে দেখা পায় লগালগ জনাব, এনেকুৱা নহয় যে দুইমাহ তিনিমাহ পিছত জনাব মই কাপোৰযোৰ ৰিটাৰ্ণ ল'ম, তেনেকুৱা নহয়। আৰু নেক্সট, ইয়াৰ মেখেলাখন দেখাই আছোঁ, আহল বহল ডাঙৰ দীঘল আছে, ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ। খুব ধুনীয়া ধুনীয়া কাপোৰবোৰৰ কালেকশ্যনবোৰ পাই থাকিবৰ বাবে পলম নকৰি এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, আৰু লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব মোৰ ভিডিঅ'বিলাক কেনে পায় বা কাপোৰবিলাক কেনে পায়, যিহেতু হাতে বোৱা হয়। আৰু যদি কিনা কাপোৰ কিনিব বিচাৰে তেনেহ'লে অংকিতা ফেশ্বন এণ্ড ক্ৰিয়েশ্যন এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব। নেক্সট, মই আন এযোৰ মৰম লগা কাপোৰ দেখাই আছোঁ, এয়া চাব। ইয়াৰ মানে পাৰিটো দিয়া হৈছে ক'লা ৰঙৰ, আৰু বাকীখিনি দিয়া হৈছে গুলপীয়া ৰংটোৰে, গুলপীয়া ৰঙৰ এযোৰ খুব ধুনীয়া মৰম লগা মেখেলা চাদৰ। সেউজীয়া আৰু ক'লা ৰংটোৰে বুটাখিনি দিয়া হৈছে, আহল বহল ডাঙৰ দীঘল আছে কাপোৰযোৰত। আৰু যদি এই কাপোৰযোৰ আপোনালোকৰ মন পচন্দৰ হয় তেনেহ'লে সোনকালে বুকিং কৰিব, যিহেতু বোৱা কাপোৰ বহুত বেছি সোনকালে বুকিং হৈ যায়। এয়া চাব, বহুত বেছি মৰম লগা এযোৰ খুব ধুনীয়া হাতে বোৱা মেখেলা চাদৰ, গুলপীয়া ৰঙৰ হয় এই মেখেলা চাদৰযোৰ, খুব ধুনীয়া এটা ডিজাইন কৰি কাপোৰযোৰ বনাই দিয়া হৈছে। আৰু যদি কাপোৰযোৰো ভাল লাগে তেনেহ'লে সোনকালে বুকিংটো কৰি দিব।
নেক্সট ইয়াৰ মেখেলা এখন দেখাই আছে, হল বহল ডাঙৰ দীঘল আছে, ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ, ওপৰলৈকে বুটাখিনি দিয়া হৈছে, বহুত বেছি ধুনীয়া এযোৰ হাতে বোৱা মেখেলা চাদৰ। এয়া চাব গুণা ব্যৱহাৰ কৰা হৈছে, শ্বাইনিংটো বহুত বেছি মানে ধুনীয়া আহিছে। আৰু মই জনাওঁ যে আজিকালি বহুতে ফেচবুকত ফেক একাউণ্ট খুলি মানুহক ঠগাই আছে, তেনেকুৱা ঠগবাজি যেন প্ৰবঞ্চনাৰ বলি হ'ব লগা নহয়, সেইটো চাই চিতি কাপোৰ এযোৰ ল'ব। আৰু মই কাপোৰযোৰ পঠোৱাৰ পিছত আপোনালোকে ট্ৰেকিং আই ডি পাই যাব, ইয়াত কোনো ধৰণৰ বেমানি কৰা নাযায় বা তেনেকুৱা ধৰণৰ প্ৰব্লেম মানে পাই পোৱা নাই আজিলৈকে। এইখন মেখেলাখনো মই খুব ধুনীয়াকৈ দেখালোঁ। আজি মই আপোনালোকৰ ওচৰত একেযোৰে লৈ আনিছিলোঁ, দেখালোঁ ভালদৰে, যদিহে মন পচন্দ হৈছে ল'ব পাৰিব। আজিলৈ ইমানে, ধন্যবাদ।